new video. আজি আমি MIT App Inventor এটা simple app বনাবলৈ শিকিম। First Google search কৰক MIT App Inventor। তাৰপিছত first link to click কৰক। তাৰপিছত click কৰক click appsত। তাৰপিছত এখন new window open হ'ব। দেখিছে মোৰ open হৈ আছে উইন্ডোটো। ফাৰ্ষ্ট আপুনি সাইন আপ আৰু সাইন ইন কৰি ল'ব, তেতিয়া আপুনি কৰিব পাৰিব এপ ইনভেন্টৰত কাম। সাইন আপ সাইন ইন মই শিকাব নালাগে, আপোনালোকে চবেই জানেই কেনেকৈ সাইন আপ সাইন ইন হয়। তাৰপিছত ওলাবলৈ দিয়ক। তাৰপিছত এটা ষ্টাৰ্ট এ নিউ প্ৰজেক্ট কৰক। তাৰপিছত আপোনাৰ এটা নতুন প্ৰজেক্টটোৰ নাম দিয়ক। প্ৰজেক্টটোৰ মই নাম দিছোঁ যেনে নিউ এপ, কিন্তু নিউ তাৰপিছত আন্ডাৰস্কোৰ দিব, এপ দিব, তাত স্পেচ নো স্পেচ দিব নালাগিব। তাৰপিছত দেখিছে মোৰ প্ৰজেক্টটো ক্ৰিয়েট হৈ গ'ল আৰু মোৰ স্ক্ৰীনত দেখাইছে মোৰ আগতে এখন মোবাইলৰ দৰে এখন স্ক্ৰীন আহিছে। তাৰপিছত তললৈ স্ক্ৰল কৰক, দেখিছে আপোনালোকে ইয়াত কি টুলছ আছে, চব টুলছ ইউজ নকৰোঁ। আজি আমি ফাৰ্ষ্ট আমি এটা নতুন এপ ক্ৰিয়েট কৰিম। দেখিছে আপোনাৰ ৰং চব বদলাব পাৰিব, কালাৰ। তাৰপিছত দেখিছে ভাৰ্জন কোড, ভাৰ্জন নম্বৰ চব বদলাব পাৰিব আপোনালোকে। নো কোডিং এপ ইনভেন্টৰ এপ বনাইছোঁ আমি ধুনীয়াকৈ। তাৰপিছত আপোনাৰ এপটোৰ এটা অসম নাম দিয়ক, যি নাম হ'লেও দিয়ক, কিন্তু অসম হ'ব লাগিব আমাৰ চেনেলটোৰ নিচিনা। মই নিউ এপ, তাৰপিছত আপুনি বেকগ্ৰাউণ্ড ইমেজ চব দিব পাৰিব, কিন্তু এতিয়া মই একো নিদিওঁ, মাত্ৰ এপটো ক্ৰিয়েট কৰিম। তাৰপিছত মই এনিমেশ্যন দিম, ফেড দি দিছোঁ এনিমেশ্যন, তেতিয়া স্ক্ৰীনটো ভাল ওলাব অ'পেন কৰিলে। তাৰপিছত এটা বুটন দিম, এপটোত আপুনি ড্ৰাগ এণ্ড ড্ৰপ কৰিব চব ফাংচন এট্ৰিবিউটবোৰ। দেখিছে মোৰ টেক্সট বুটান বুলি এটা বুটান ড্ৰাগ এণ্ড ড্ৰপ হৈ গ'ল। তাৰপিছত আমি এলাইনটো চেণ্টাৰ কৰিম স্ক্ৰীনখন। তাৰপিছত ইয়াত লেবেল এটা দিম, লেবেল দিয়াৰ পাছত আমি টেক্সট বুটান এটা দিম। বুটানটোৰ আমি তাৰপিছত নাম লিখিম, বুটানটো দিম মই, বুটানটোৰ নাম হ'ব মোৰ ক্লিক হিয়াৰ। তাৰপিছত লেবেলটোৰ নাম দিম, লেবেলটো নালাগে এতিয়া মোক দৰকাৰ নাই। তাৰপিছত আমি এটা টেক্সট বক্স ইউজ কৰিম, টেক্সট বক্স যেতিয়া টেক্সট লিখিব পাৰি, টেক্সট দিবও পাৰি। আমি এটা চিম্পল প্ৰজেক্ট ক্ৰিয়েট কৰিছোঁ যাতে ক্লিক হিয়াৰ বুটানত ক্লিক কৰাৰ লগে লগে টেক্সট বক্সত এটা নতুন আখৰ সৃষ্টি হৈ যায়, ইয়াত আখৰ এটা ওলাই যায় ক্লিক। তাৰপিছত ব্লকছত কাম কৰিব লাগিব। তাৰপিছত আপুনি একো কৰিব নালাগে, আপুনি ফন্ট টাইপ চব চেঞ্জ কৰিব পাৰিব। তাৰপিছত আপুনি বুটনটোৰ নাম এটা ৰিনেম কৰক, সেই নামটো দিছোঁ মই ক্লিক বুটন। তাৰপিছত অ'কে, টেক্সট বক্সটো মই টেক্সট বক্স 1 বুলি দিছোঁ, নাম আপুনি চেঞ্জ কৰিব পাৰে। কিন্তু আপুনি ভিডিঅ'টো ভাল পাইছে যদি ছাবস্ক্ৰাইব কৰিব আৰু আমাৰ চেনেলটো আৰু ভিডিঅ'টো লাইক কৰিব। এনেকৈ অসম ভিডিঅ' আমি আনি থাকিম। আপুনি দেখিছে ইয়াত চব ইউজ কৰিব পাৰিব, আপুনি যি মন যায়, কিন্তু আপুনি যাতে ইউজ কৰিব নোৱাৰিব। আমি চিম্পল এপ ক্ৰিয়েট কৰিছোঁ, মই দেখাই দিছোঁ কি কি ইউজ কৰিব পাৰিব। দেখিছে ৰং ইউজ কৰিব, আপুনি ইয়াতো ড্ৰাগ এণ্ড ড্ৰপ কৰিব পাৰিব। দেখিছে মই ৰংটো ড্ৰাগ এণ্ড ড্ৰপ কৰিছোঁ, মোৰ নালাগে তাৰ ৰং চং ল'ব। ফাৰ্ষ্ট আমি টেক্সট বক্স তাৰপিছত ইয়াত কাম কৰিম, কিন্তু প্ৰথমে আমি ক্লিক বুটনত কাম কৰিছোঁ। যেতিয়া বুটানটো ক্লিক হ'ব তেতিয়া মই বিচাৰিছোঁ যে টেক্সট বক্সত এটা আখৰ হৈ যাওক, আখৰ এটা অট'মেটিক ওলাই যাওক, যেনেকৈ হেল্ল' ৱৰ্ল্ড টাইপ হৈ যাওক। মই টাইপ নকৰাকৈ নিজে। তাৰপিছত টেক্সট বক্সত when ক্লিক বুটন ক্লিক, তাৰপিছত স্ক্ৰীন, তাৰপিছত টেক্সট বক্সটোৰ এটা এট্ৰিবিউট পায়, ফাংচন পায়। দেখিছে set টেক্সট বক্স 1 টেক্সট 2 বুলি এটা বিচাৰক। দেখিছে মই পাই গ'লোঁ টেক্সট 2, ৰঙা চিন আহিব, কাৰ্টুন চিন, ভয় কৰিব নালাগে আপোনালোকে। তাৰপিছত টেক্সট দিয়ক, মই টেক্সট দি দিয়ক আপোনাৰ যিমান মই হেল্ল' ৱৰ্ল্ড।
হেল্ল' ৱৰ্ল্ডটো দি দিলোঁ দেখিছে। তাৰপিছত ছেভ অফ অট'মেটিক ছেভ হৈ যাব। তাৰপিছত ডিজাইনাৰ চাওক দেখিছে চব একে হৈ আছে। তাৰপিছত আমি এইটো বইল কৰিব লাগিব এটা এপিকে। আপুনি ইয়াত এমুলেটৰ কম্পিউটাৰ চব ইউজ কৰিব পাৰে। ফাৰ্ষ্ট আমি বইল কৰিম। বইল কৰিবলৈ ছেভ এজ টাইপ কৰি এপিকেটো কম্পিউটাৰ ছেভ কৰি দিয়ক। তাৰপিছত প্ৰগ্ৰেছ বাৰ দেখিছে 100% হৈ গ'লে আপোনাৰ অট'মেটিক ডাউনলোড হৈ যাব ভিডিঅ'টো। এতিয়া প'ষ্ট কৰি দিছোঁ দেখিছে মোৰ ডাউনলোড হৈ গৈছে। ডাউনলোড হোৱালৈকে মই প'ষ্ট কৰি দিছোঁ। এনেই ভিডিঅ'টো দীঘল হৈ গৈছে, মই বেছি বক নকৰোঁ। তাৰপিছত দেখিছে মই আপোনাৰ চকুৰ সন্মুখত কৰি দেখাম। ফাৰ্ষ্ট এইটো ডাউনলোড হ'ব দিয়ক। তেতিয়ালৈকে চাই থাকক এপটো। দেখিছে মোৰ ডাউনলোড হৈ আছে। ডাউনলোড হোৱাৰ পাছত মোৰ মোবাইল স্ক্ৰীন লৈ গ'লক দেখিছে। ইয়াত মই ক্লিক কৰিম, যেতিয়া মই হেল্ল' ৱৰ্ল্ড টাইপ হৈ গৈছে টেক্সট বক্সত। থেংকছ ফৰ ৱাচিং।